গাইজ, ওয়েলকাম মাই ইউটিউব চ্যানেল। এতিয়া ৰাতিপুৱা 5:10 হ'ল। মই আছোঁ তেজপুৰত, তেজপুৰ মেচিন হস্পিটেলত। কালিও আহিছিলোঁ, এতিয়া ৰাতিপুৱা আৰু উঠিলোঁ, তাৰপিছত এটা ভিডিঅ' আপলোড দিলোঁ আৰু আজি হস্পিটেলৰ নাম। এক মিনিট, মই ফ্ৰণ্ট কেমেৰাৰে দেখাই আছোঁ যে উল্টাকৈ হৈ আছে, বহুত ভাল লাগি আছে। আন অলপ হস্পিটেলৰ ভিতৰলৈ আপোনাক লগত লৈ যাওঁ, কিমান চাফ চিকুণ থাকে বোলো। প্ৰাইভেট হয় হস্পিটেলটো। কাউণ্টাৰ আমাৰ এখেতে মেটাৰ ফটো হয়, মানে হেৰি এইটো অনাৰ যিমান চিকিৎসা কৰিছে, কাকা কি ৰোগী এইকেইটা ফটো মাৰি ৰাখিছিল আৰু সেইকেইটাই আছে। এইটো হ'লে নাযাওঁ, এইটো হ'লে ভয় লাগিব মোক, ইমান হেৰি কোনো শব্দ নাই, পূৰা চামচাম নাই, সেইটো কাৰণে বহুত ভয় লাগে। এইটো হ'লে বলক, আমি যে আমাৰ পেচেণ্টটো যোনটো ৰুমত আছে সেইটো ৰুমত পালোঁ। এটা বেয়া কথা হৈছে মোৰ আগৰ জিমেইলটোতো হেৰি খুলিছিলোঁ, তেতিয়া মোৰ জিমেইলটো পাছৱৰ্ডটো এতিয়া মানে মনত নাই, তাৰপিছত সেইটো আগৰ চেনেলটো বেয়া হৈ গৈছে। এতিয়া মোৰ এইটো নিউ চেনেল, প্লিজ আপোনালোকে ছাপোৰ্ট কৰক। সেইটো চেনেলত দুটা ভিডিঅ' দিছিলোঁ, 100 ছাবস্ক্রাইবাৰ হৈছিল। বহুত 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 ধন্যবাদ আপোনালোকক, আৰু এইটোতো কৰি দিয়াকৈ দিয়া। চাইছেনে কিমান চাফ চিকুণকৈ ৰাখে, পূৰা পৰিষ্কাৰ একদম। হস্পিটেলটো বহুত মানে চাফ চিকুণ কৰি ৰাখে, একদম পূৰা ক্লিন আছে। আমাৰ নাৰায়ণপুৰতকৈ তেজপুৰত অলপমান সোনকালে সূৰ্য উদয় হয় যেন লাগে মোক। মাত্ৰ বাজিছে 5:20, পূৰা পোহৰ আহি গ'ল। অলপমান আগতে 10 মিনিট আগতে আপোনালোকক ভিডিঅ' দেখালোঁ, অন্ধকাৰ আছিল, এতিয়া পুৰা পোহৰ। অলপ হোটেল বিচাৰি চাহ খাই আহোঁ, নাই কেণ্টিনো খোলা নাই, তাত পুৰা চব বন্ধ। চাই আহোঁ আগফালে, মানুহটো আছে বহুত, বেকাৰী টেকাৰী খোলা থাকিব। 100 মিটাৰ হ'ল, খোজকাঢ়ি আহিলোঁ, অহাৰ পিছত চাৰিআলি পালোঁ। এতিয়া হোটেল লাগাম, হোটেল চাৰে খোলা বুলি কৈছিলোঁ, বেকাৰী এটা খোলা আছে ৰাস্তাৰ কাষত। ল'লোঁ 20 মিনিট বেকাৰী হোটেলটো আছে, সেইটোৰ পৰা চাহ খাই ল'লোঁ। এতিয়া আৰু মই যাওঁ, মোৰ লগত যিটো ল'ৰা আহিছে সেইটো ল'ৰা আহিব, সেইটো খাই যাব অলপ। এইখিনি ট্ৰেফিক পুলিচ নাথাকিলে বহুত এক্সিডেণ্ট হোৱাৰ ভয় আছে। কালি ৰাতি মই আহিছোঁ 9:00 ৰিচাৰ্জ মাৰিব, মোবাইলৰ ৰিচাৰ্জ মাৰি এটা গাড়ী এইটো ফালেৰে চিধা আহি আছিল, আৰু এটা সেইটো ফালে আহি দুইটা 407 কাৰ এটা আছিল, লগাই দিবলৈ পূৰা লগাই দিব আৰু দিব, পিছত 407 ব্ৰেক মাৰি কাৰটো বচাই দিছে, নহ'লেতো লাগি গ'ল। এতিয়া ৰাতিটো থাকিব নোৱাৰে না। গাইজ, ভিডিঅ'টো ইয়াতে সমাপ্ত কৰোঁ। আজি
এদিন পাৰ হৈ গ'ল ভিডিঅ'বিলাক বনাওঁতে, মানে মনত নাছিল ভিডিঅ'টো হেৰিবলৈ, এডিট কৰিবলৈ। আজি এডিট কৰিলোঁ, আজি এৰি আছোঁ। তো গাইজ প্লিজ লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট ছাবস্ক্রাইব সব কৰি দিব মোক। প্লিজ ছাপোর্ট কৰক। আগৰটোতো আগৰ চেনেলত 100 হৈ গৈছিল, দুটা ভিডিঅ' দি দিছিলোঁ মাত্ৰ। কিন্তু সেই জিমেইলৰ পাছৱৰ্ডটো মই মনত নাই। তাৰপিছত আৰু নতুন মোবাইল এটা ল'লোঁ, সেইটো কাৰণে এইটো গেল। এতিয়া নতুনকৈ খুলিছোঁ, প্লিজ ছাপোর্ট কৰক।